কেনেকুৱা লাগে পুৰা মজা হাই হেল্ল' গাইছ মই আজি ঘৰতে আছোঁ এই যে ঘৰৰ ফুলগিলা আমি বনাই আছোঁ এখন ডিজাইন কৰিব লাগিব এইটো ফুল এখন কিচি লৈ মই কাটিম সেইটো কিচি মানে এইটো ডিজাইন কৰিব লাগিব এইটো হ'ল এইটো ডিজাইন কৰিম এখন এইবিলাক কাটিব লাগিব মানে এইবিলাক জালং চাকিং হৈ গৈছে এইটো মই বনাই আছোঁ ঘৰতে এই ফুলবিলাক আৰু এইফালে আছে ফুল এইবিলাক বনাব লাগিব এখন ডিজাইন কৰিব লাগিব মানে অলপ ফুল থাকিলে ঘৰত ফুল থাকিলে ভাল লাগে ছাতা বনাই আছোঁ ছাতা পুৰা এইটো এনেকুৱা মানে ছাতা নিচিনা বনাই আছোঁ লম্বা হৈ গৈছে এইবিলাক লম্বা হৈ গৈছে লম্বাটো কাটি দিম ছাতা নিচিনা লাগিব এই যে বেছি লম্বা হৈ গৈছে দেখক কেনেকুৱা লাগিছে আৰু এইটো অলপ লম্বা হৈছে এনেকুৱা এইবিলাক সাজাই আছোঁ একদম পুৰা সেইটো আৰু এইটো লম্বা আছে এইটো হৈ গ'ল মোৰ ফুল কাটা সেইটো ফুল কাটি আছোঁ ছাতা নিচিনা বনাম লাহে লাহে আৰু অলপ জাপুৰা হ'ব লাগিব এখন আৰু আৰম্ভ হৈ আছে সেইকাৰণে এইটো বনাই আছোঁ এখন এইবিলাক কাটি দিব লাগিব অলপ ডিজাইন কৰোঁ ফুলটা এইটো হৈ গ'ল সেইটো ডিজাইন কৰিলোঁ অলপ আৰু পাছত কাটি দিম ভালকৈ এখন অলপ এখনে গাজি আছে ফুলটা মানে পূৰা কি হোৱা নাই ভালকৈ গাজা নাই আৰু গাজিব এখন সেইটো হ'ল ডিজাইন মানে ফুলটো ছাতাৰ নিচিনা হ'ব আৰু বনাম পিছত এইবিলাক মিষ্টা টেঙা বহুত আছে মিষ্টা টেঙা এইটো মিষ্টা টেঙা ঘৰৰ মিষ্টা টেঙা আৰু এইফালে এতিয়া ফুল আছে এইটো ফুলটো বনাব ডিজাইন কৰিব লাগিব জাগা ৰুব লাগিব কেনেকুৱা লাগিছে এতিয়া ফুল একদম পূৰা লাল কৰি ভাল লাগে এতিয়া ডিজাইন বনাব লাগিব এখন এইটো জাৱাই থৈছোঁ ফুলবিলাক এইবিলাক এইটো গোলাপ আৰু এইফালেতো এইটো গেট ফুল ধুনীয়া ফুল আছে এটা মানে জাৱাই থৈছোঁ অলপ এখনে গাজি আছে অলপ ডাঙৰ হ'লে ৰুই দিম ভাল জেগা ভাল পটত মানে এনেকুৱা এইটো ফুল এনেকুৱা লাগছে এইটো পূৰা এখন আৰু জাগাত ৰুই দিম এনেই জাৱাই থৈছোঁ এইটো মানে এইটো ৰোৱা নাই এখন জাগাত ৰুই দিম সেইবিলাক এইটো মেষ্টা টেঙা বহুত আছে খাব নাপাওঁ আৰু মানে বহুত আছে কিমান খাবি আৰু বহুত ভাল হৈছে যাই তাই লৈ যায় আৰু কাঢ়ি এইটো কাচালোঁ ফুল ফুলবিলাক ডিজাইন কৰিব লাগিব মানে এনে জাৱাই থৈছোঁ এতিয়া বেলেগ জেগাত ৰুব লাগিব সাজাব লাগিব অলপ আৰু এইফালে ম'ম' বনাই আছে হাল উঠাৰ কাৰণে আজি হাল উঠাৰ ম'ম' খাই আছোঁ এইবাৰ ম'ম' বনাই আছে এতিয়া ম'ম' পূৰা ৰেডি কৰি আছে ম'ম' বনাব এখন পূৰা আজি এনে আছোঁ মানে এইখন কাম নাই যাম নাই মানে হাল উঠিলতো সেইকাৰণে ম'ম' বনাই খুৱাব আজি এইটা ঘৰতে এই যে ম'ম' পাৰ্টিগিলা কি খাব ম'ম' বনাইছে ম'ম' খাব ম'ম' বনাইছে এই যে ম'ম' চুৰু হ'ল আটা দলে আছে শাক চব্জি কাটা হ'ল এইফালে হৈ গ'ল আৰু এইটো হ'ল ৰান্ধনি পূৰা ৰেডি হৈ গৈছে ম'ম' বনা আজি হাল উঠিল না হাল উঠাৰ কাৰণে আছোঁ এনেকুৱা মানে ঘৰতে আছোঁ ম'ম' পাৰ্টি চলি আছে ইয়াৰ কাৰণে আজি হাল উঠাৰ কাৰণে ম'ম' বনাই আছোঁ আৰু এতিয়া হ'ল বনাই আছোঁ এতিয়া হয় আৰু
অলপ পিছতে হৈ যাব আৰু ম'ম' এখন বনাই আছোঁ এইটো হ'ল ম'ম' আৰু এইফালে বনাই আছোঁ এটা হ'ব আৰু এইটো ম'ম' হৈ গ'ল ম'ম' পূৰা ৰেডি হৈ গ'ল এই যি ম'ম' পূৰা ম'ম' এইটো ম'ম'টো হৈ গৈছে আৰু এইফালে চাটনি আছে এইটো কাঁটা মছলা চাটনি আৰু চালুক দি পূৰা বনাম এইটো গ্ৰাইণ্ডাৰ লগত পূৰা মছলা তছলা দি না এইটো বনা হ'ব চাটনি ম'মৰ চাটনি পূৰা চালা দিম পূৰা এইটো চালা সেইটো চাটনি বনাব এখন চাটনি পূৰা চাটনি বনাইতে চাটনি লোক আছে পূৰা এইটো চাটনি বানাই দিম এখন এটা হ'ল চালা পূৰা চালা এটা চালা পূৰা চালা দিম চালা চাটনি এইফালে সেই কাটা মছলা অলপ জিৰা গুড়া দিছোঁ সেইটো চাটনি বনাম এখন চালা দিয়ে চাটনি কাটা মছলা চাটনি যে চাটনি হৈ গ'ল চাটনি সেইটো ম'ম' পূৰা ৰেডি হৈ গ'ল পূৰা হৈ গৈছে এখন খাম চাক এটা চাটনি এটা গাজৰ এটা হ'ল ম'ম' এতিয়া খাম কেনেকুৱা লাগে পূৰা মজা আজি পাৰ্টি এই ম'ম' পাৰ্টি আজি পূৰা মজা আৰু এইটো গাজৰটো খাম পূৰা ভাল পূৰা সোৱাদ লাগছে মজা এইটো চাটনি দি পূৰা আজি পাৰ্টি হৈ গ'ল ম'ম' আজিৰ ম'ম' পাৰ্টি হেল্ল' গাইছ আজিৰ ম'ম' পাৰ্টি আজি হাল উঠাৰ ম'ম' পাৰ্টি খাই আছোঁ আৰু আছে ইফালে পূৰা চলি আছে পাৰ্টি লগতে এটা হ'ল আজিৰ পাৰ্টি ম'ম' পূৰা ম'ম' পাৰ্টি খাই আছোঁ আজি